নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আপোনালোকৰ খবৰ কেনেকুৱা মোক কমেণ্ট কৰি নিশ্চয় জনাব। মোৰ খবৰ বাৰু ভালেই, বহুত দিনেই হ'ল ঘৰত থাকি থাকি এনেকুৱা এলেহুৱা হৈ গৈছোঁ নহয়, ব্লগ চ্লগ বনাবলৈ একো মনে নোযোৱা হৈ গৈছে। প্ৰায় 4 মাহমান হৈ গ'ল মই ব্লগ বনোৱাই নাই, সেয়েহে ভাবিছোঁ আজি এটা ব্লগ বনাওঁ। আজি মই দিনটোত কি কি কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এতিয়া মই যাবলৈ ওলাই আছোঁ টাউন। টাউনত কেইটামান কাম আছে, বেংকতো অলপ কাম আছে আৰু দুটামান বস্তু ল'ব লগা আছে। আজি দিনটো সেয়েহে শ্বেয়াৰ কৰিম। চ' আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি নিশ্চয় জনাব। লগতে যিসকল মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকিব। সেয়েহে আপোনালোকে জল্দি জল্দি ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু মই দিনটোত কি কি কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ঘৰৰ পৰা ইমান ধুনীয়াকৈ ওলাই আহিছিলোঁ নহয়, কাৰণ আজি ৰ'দটো নাই। ৰ'দ থাকিলে যে একদম ঘৰৰ পৰা ওলাবলৈ মন নাযায়। আপোনালোকৰ ক্ষেত্ৰত এইটো হয় নহয় কমেণ্ট কৰিবচোন। কিন্তু আমাৰ বেড লাক, কাৰণ মাজবাটতে বৰষুণে পালে, সেয়েহে এটা জিৰণি চৰাত এতিয়া বহি আছোঁ। আৰু বাহিৰত চাওকচোন কেনেকুৱা দব্বাপিটা বৰষুণ দিছে। আৰু এতিয়া ইয়াতে অকণমান সময় বহোঁ, বৰষুণ জাকতটো তিতি যাব নোৱাৰি নহয় জানো। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এনজয় কৰক। বৰষুণ জাক এৰিলে বাৰু টাউনলৈ যাম আৰু আপোনালোকৰ লগতে শ্বেয়াৰ কৰিম। চ' ভিডিঅ'টো চাই থাকক। দেখিছেনে বাৰু আপোনালোকে মই ভিডিঅ'টো কিবা পেক পেকাই আছোঁ? মই এইটোৱে কৈ আছিলোঁ, বৰষুণ জাক এৰিলে আৰু এতিয়া মই টাউনলৈ আহি আছোঁ। তেনেহ'লে ব'লক মোৰ লগতে আপোনালোকো টাউনলৈ। এতিয়া বেংক আপ টু ডেট কৰাব আছিল, কৰে নকৰে নাজানো, ভিডিঅ'ত গৈ লওঁ। চ' আপোনালোকক লগ পাই আছোঁ, ভিডিঅ'টো চাই থাকিব। কাম নাই, এনেকুৱা হ'লে বেংকত আৰু ঘামি জামি অৱস্থা নাই। গাইজ, টাউনৰ পৰা অলপ আগতে আহি পালোহি। অকণমান এতিয়া মুখ হাতবিলাক ধুই ফ্ৰেছ হৈ লওঁ, একাপ চাহ খাই মুডটো ফ্ৰেছ কৰি লওঁ, তাৰপিছত আপোনালোকৰ লগত কথা পাতিম। আৰু আজি মই টাউনৰ পৰা অলপমান বজাৰ কৰিলোঁ, এইখিনি বজাৰ কৰিলোঁ। ইয়াতে কিছুমান বিউটি প্ৰডাক্ট আছে, কিছুমান কাপোৰ আছে, সেইখিনি মই আপোনালোকৰ লগত এটা এটাকৈ শ্বেয়াৰ কৰিম। চ' আপোনালোকে ভিডিঅ'টো চাই থাকক। হেল্ল' এভৰিওৱান, কি কৰি আছে সকলোৱে? আজি হৈছে নেক্সট ডে আৰু মই আপোনালোকক ভিডিঅ'টো প্ৰথমতে কৈছিলোঁ নহয়, মই বম এলেহুৱা হয়। চ' কালি ব্লগ সিমানতে এৰিলোঁ আৰু আজিৰ পৰা ভিডিঅ'টো কণ্টিনিউ কৰোঁ বুলি ভাবিছোঁ আৰু আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ পাওঁ। আজি হৈছে ছানডে, চ' মই ফ্ৰেছ হৈ আহিলোঁ, মোৰ চুৰ ধুই আহিলোঁ। আৰু কালি মই আপোনালোকৰ আগত কৈছিলোঁ যে মই টাউনৰ পৰা কি কি আনিলোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বহুত বস্তু একো অনা নাই, কেইটামান বিউটি প্ৰডাক্টছ আনিছিলোঁ আৰু মাৰ কাৰণে এখন শাড়ী আনিছিলোঁ আৰু এটা ব্লাউজ আনিছিলোঁ আৰু কিছুমান ঘৰৰ খাদ্য সামগ্ৰী আনিছিলোঁ, সেইখিনি বাৰু নেদেখাওঁ। কিন্তু বিউটি প্ৰডাক্টখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কি কি আনিছিলোঁ। বিউটি প্ৰডাক্টৰ প্ৰথমটো হৈছে এইটো, এইটো হৈছে গার্নিয়াৰ মাইচেলাৰ ৱাটাৰ আৰু এইটো হৈছে এটা মেকআপ ৰিমুভাৰ। এইখিনি মই আপোনালোকক এটা কথা কওঁ, আমি যেতিয়া মেকআপ কৰোঁ তাৰপিছত মেকআপ ৰিমুভ কৰাটো খুবেই জৰুৰী হয়। আৰু কেৱল ফেচ ৱাশ্ব কৰিলে আমাৰ মেকআপখিনি ৰিমুভ নহয়। আৰু আপোনালোকে চাবচোন আমি কেতিয়াবা ভালদৰে মেকআপ ৰিমুভ নকৰিলে আমাৰ স্কিনত গোটেইবা ফোঁহাবিলাক উঠি যায়, সেয়েহে আমি মেকআপ ৰিমুভাৰ ব্যৱহাৰ কৰাটো খুবেই প্ৰয়োজনীয় হয়। চ' এইটো আনিছোঁ মই গার্নিয়াৰ মাইচেলাৰ ৱাটাৰ, এইটো পিংক কালাৰটো হয় আৰু ইয়াৰে এটা গল্ডেন কালাৰটো পায়। চ' সেইটো মই জনা নাই, মই পিংক কালাৰটো আনিছোঁ আৰু ইয়াৰ দাম হৈছে 175 আৰু ইয়াতে মই 15টা কটন পেড ফ্ৰী পাইছোঁ। আৰু নেক্সট প্ৰডাক্টটো হৈছে এইটো, চিনি পাইছেনে? সকলোৱে চিনি পায় হয়নে? এইটো হৈছে কম্পেক্ট পাউডাৰ আৰু এইটো ইলেক্ট্ৰিনৰ হয়, ইয়াৰ দাম হৈছে 100। একেবাৰে সস্তাৰ ভিতৰত ইলেক্ট্ৰিনৰ এইটো আপোনালোকে ল'ব পাৰে। নেক্সট এখন আনিছোঁ মাস্ক, এইখনৰ দাম মাত্ৰ 10 টকা। আৰু আনিছোঁ এডাল ৰেজৰ, এটা আনিছোঁ আয়ুৰৰ চন্দন পাউডাৰ, চন্দনৰ গুড়ি হয় এইটো। আৰু আপোনালোকে বহুতে মোক কমেণ্ট কৰিছিলে চন্দনৰ ফেচ পেক বনাই দেখাবলৈ, চ' এইটো মই আনিছোঁ। আৰু আয়ুৰৰ এই চন্দনৰ পেকটোৰ দাম হৈছে মাত্ৰ 15 টকা। আৰু একেবাৰে শেষত আনিছোঁ এটা এচেঞ্চিয়েল বস্তু, সেইটো হৈছে ইলেক্ট্ৰিনৰ এটা নেইল কালাৰ আৰু এইটো মই লৈ আছোঁ, আপোনালোকে দেখিছেনে? আৰু কেনেকুৱা লাগিছে নেইল কালাৰটো জনাবচোন। এইটো হৈছে নেইল কালাৰটো। আৰু মালে আনিছিলোঁ এখন এনেধৰণৰ কটনৰ শাড়ী আৰু কিছুমান খাদ্য সামগ্ৰী আনিছিলোঁ, সেইখিনি নেদেখাওঁ আৰু। অঁ, এটা বস্তু থাকি গ'ল দেখাবলৈ, এইটো আনিছিলোঁ মালে ব্লাউজ। চ' এইখিনিয়ে মই টাউনৰ পৰা আনিছিলোঁ, বহুত বস্তু একো অনা নাই বাৰু। এতিয়াকৈ আপোনালোকে কমেণ্ট নকৰিব এইকেইটানো কি দেখাবলগীয়া বস্তু হয়, কিন্তু মই আপোনালোকক প্ৰমিছ কৰিছিলোঁ দেখাম বুলি, সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এতিয়া মই বনাবলৈ গৈ আছোঁ এখন ৱাল হেংগিং, একদম চিম্পুলভাৱে বনাব পাৰি। আৰু কেনেকৈ মই ৱাল হেংগিংখন বনাইছোঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। চ' আপোনালোকে চাওকচোন ভিডিঅ'টো।
চাওকচোন মই এনেদৰে তিনিখন ৱাল হেংগিং বনাইছিলোঁ কিন্তু এখন বৰমাই ভাল দেখি লৈ গ'ল সেয়েহে মই পুনৰ আৰু এখন বনাব লগা হ'ল কিয়নো মই তিনিখন কম্বিনেশ্যন কৰি বনাইছিলোঁ আৰু যিহেতুকে মই এতিয়া বনাবলৈ লৈছোঁ সেয়েহে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আপোনালোকেও হয়তো চাই ভাল পাব এই ৱাল হেংগিংখন বনাবলৈ আমাক প্ৰয়োজন হ'ব প্ৰেক্টিকেল বহীৰ যে ওপৰৰ এখন কাৰ্ডবৰ্ড থাকে সেই ডাঠ কাৰ্ডবৰ্ডখন প্ৰয়োজন হ'ব আমাক লাগিব এখন পেপাৰ আৰু পেপাৰখনত বেছি ৰং বিৰঙী ফটো নথকা হ'লে ভাল হয় কেৱল মাত্ৰ আখৰ লিখা হ'লে বেছি ভাল হয় মানে আৰু লাগিব আমাক এটা আঠা লাগিব এখন কেঁচি আৰু একেবাৰে শেষত লাগিব ফেব্ৰিকৰ কালাৰ ড্ৰয়িং কৰিবৰ কাৰণে সো এতিয়া মই বনোৱা ষ্টাৰ্ট কৰোঁ প্ৰথমতে মই কাৰ্ডবৰ্ডখনৰ এই ছাইডৰ অংশখিনি কাটি ল'লোঁ আৰু পেপাৰখনো ভালদৰে কাটি কাৰ্ডবৰ্ডখনত আঠা লগাই পেপাৰখন ভালদৰে চিপকাই দিলোঁ মানে ভালদৰে আঠা লগাই দিলোঁ এতিয়া মই কাৰ্ডবৰ্ডৰ ওপৰত পেপাৰখন ভালদৰে শুকাবলৈ অলপ সময় ৰখিম এই পেপাৰখন শুকাই মানে মই এই ফ্ৰেমটোৰ যিকেইডাল বাৰ দিছোঁ মই সেই বাৰকেইডাল বনাই লওঁ ছাইডৰ ডিজাইনকেইটা বনাবৰ কাৰণে মই লৈছোঁ এনেধৰণৰ কাগজ আৰু কাগজখনৰ এটা কোণত মই এডাল শলা ৰাখিছোঁ আপোনালোকে যিকোনো ধৰণৰ মাৰি ৰাখিব পাৰে আৰু এই শলাডালৰ সহায়তে মই কাগজখন মেৰিয়াই গৈছোঁ আৰু কাগজখন মেৰিয়াই শেষ হৈ যোৱাৰ পিছত মই একেবাৰে শেষত আঠা লগাই ভালদৰে চিকিউৰ কৰি লৈছোঁ আৰু মই একে প্ৰচেছতে এনেকুৱা আঠডাল বনাই ল'ম এয়া চাওক মই এনেদৰে আঠডাল বনাই ল'লোঁ এতিয়া মই কাৰ্ডবৰ্ডখনৰ চাৰিওকাষে এই গোটেইকেইডাল ভালদৰে আঠা দি লগাই ল'ম এয়া চাওক গুটিকেইডাল লগাই হৈ গ'ল এতিয়া মই এই বাৰকেইডালত ব্লেক কালাৰৰ ফেব্ৰিক কৰি দিম ফেব্ৰিক কৰাও হৈ গৈছে এতিয়া অকণমান সময়ৰ কাৰণে এইখিনি মই শুকাবলৈ ৰাখিম তাৰপিছত মই ফাইনেল ড্ৰয়িং কৰিম মই এই বাৰকেইডাল 5 মিনিটমান শুকাবলৈ ৰখিলোঁ এতিয়া মই ফাইনেল ড্ৰয়িংটো কৰিম ইয়াতে মই গছৰ পাত আৰু চৰাই আঁকিম যিহেতুকে মই আগতে এনেধৰণে আঁকি থৈছিলোঁ আপোনালোকে যিকোনো ধৰণৰ ডিজাইন দিব পাৰে কেৱল গছৰ পাত বা চৰাই যে দিব লাগিব এনে নহয় আপোনালোকে যিকোনো ধৰণৰ ডিজাইন আঁকিব পাৰে চ' এতিয়া মই ডিজাইনখিনি আঁকি লওঁ আৰু আপোনালোকক একেবাৰে শেষত ফাইনেল লুকটো দেখাম চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব বন্ধু বান্ধৱীসকল যদি আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেতিয়াহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বচোন মই ইনষ্টাগ্ৰামৰ আইডিটো বা ইনষ্টাগ্ৰামৰ হেণ্ডেলটো স্ক্ৰীণত লগাই দিছোঁ এয়া চাওক ফাইনেল ড্ৰ কৰা হৈ গ'ল আৰু ৱাল হেংগিংখন কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি নিশ্চয় জনাব আপোনালোকে আৰু আপোনালোকেও যদি এনেধৰণৰ ৱাল হেংগিং বনাইছে তেনেহ'লে ইনষ্টাগ্ৰামত মোক টেগ কৰিবলৈ নাপাহৰিব নাইবা আপোনালোকে মোক ইনষ্টাগ্ৰামত ফটো পঠাবলৈ নাপাহৰিব হেল্ল' কি কৰি আছে সকলোৱে এতিয়া বাজিছে 8:30 আৰু মই আহি গৈছোঁ আমাৰ কিটচেনলৈ আৰু আজি বনাম পাৰৰ মাংস এয়া পাৰ মাংস কটা হৈ গ'ল আৰু এই পাৰ মাংসখিনি বনাবৰ কাৰণে এয়া 2টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ আদা নহৰু পেষ্ট লৈছোঁ এয়া আৰু 2টা আলু কাটি লৈছোঁ লগতে লৈছোঁ তেজপাত চ' এইখিনি সকলো আয়োজন কৰা হৈ গ'ল এতিয়া জলদি জলদি পাৰৰ মাংসখিনি বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ আৰু কাৰ কাৰ প্ৰিয় পাৰ মাংস জনাবচোন মোৰতো অল টাইম ফেভৰেট হয় মই বহুত ভাল পাওঁ পাৰ মাংস খাই আৰু আপোনালোকে ভাল পায় নে নাপায় জনাব মোক তেনেহ'লে ব'লক আজি এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী ৰাখিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ আৰু আপোনালোকে কেৰাহীখন চাই কিন্তু একদম নাহাঁহিব এইখন বহুত পুৰণি কেৰাহী হয় চ' ইয়াতে মই তেল দি দিলোঁ এতিয়া তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই পিঁয়াজ দিছোঁ পিঁয়াজখিনি অকণমান ভাজি লোৱাৰ পিছত ইয়াতে মই আদা নহৰু পেষ্টখিনিও দি দিছোঁ পুনৰ গোটেইখিনি ভাজি লোৱাৰ পিছত ইয়াতে মই অকণমান চেনি দিছোঁ আৰু গোটেইখিনি একেবাৰে ভাজি লোৱাৰ পিছত মই ইয়াতে মাংসখিনি দি দিছোঁ আৰু মাংসখিনি অলপ সময়ৰ কাৰণে মই ভালদৰে ভাজি ল'ম
आज मैं पार माखि बहुत सीम्पल भावे बनम एस पार माखि भजा हो गल मैं इतने धनिया पाउडार और अकान जीरा पाउडार दूम और बेसि एक मसला व्यवहार नक और एक बार शेष अक जालुक दूम और सौक ये माखते मैं आलूख दिल और आलूख अक समय भाजि लम तार पीछते माखख पानी मिहलि कर दूम एया पुनर एबार लड़ाई ललो आरो एतिया मय जुख अनुसारी पानी दी दिसु आमार घरत चारिजन सदस्य हे चारिजन सदस्य अनुसारी पानी दिसु आपना लगे प्रयोजन हले कम दिब पारे नायबा बेसिउ दिब पारे एया पानी दियार पिसत गेसर फ्लेम टु हाई करि दिलु आरो एखन ढाकन लगाय एखिनि खिजिबर कारणे थय दिसु एया देखिसेने पारर मांख जुलखिनि प्राय होये गयसे आमार आरो जानेने पारर मांख बनाबोले बहुत बेसि समय प्रयोजन नहय मात्र आधा घण्टाते पारर मांख बनाबो पारि हेहे आमारो पारर मांख जुलखिनि रेडी होय परिसे तथापितु आरो कनमान समय ए जुलखिनि मय उतलाय लम तार पिसत गेसर फ्लेम अफ करि दिम आजिर पारर मांख जुलखिनि खाबोले खुबे भाल होइसिल आरो आमार घरत बर बेसि मसला नेखाय हेहे मसला बेसि प्रयोग करा नाय जदि आपोनालके खाय प्रयोग करब पारे आरो आपोनालके पारर मांख खाय भाल पाइने नापाय मुक कमेन्ट करियो निश्चय जानाबो आरो आजिर रेसिपिटु केनेका लागिल हेतु कमेन्ट करि जानाबोलै नापाहरिब सो गाइस आजिर ब्लगटो इमारते हामनि मारु बुलि भाबिसु कारण एटा बाहिर दि आसे बरखुन हेहे आरो आजि ब्लग टु दिघलिया होय गल बारु बहुत आरो मा आपनालकर कारणे सटरडे आरो सन्डे मिहलि करे एटा ब्लग आगबहालु आहा रेखिलु ए ब्लग टु आपनालके साय ভাল পাবো जदि ভাল পাই এটা লাইক নিশ্চয় কৰিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি থব আৰু মোৰ ভিডিও বিলাক আপোনালোকৰ বন্ধু আৰু বান্ধৱীৰ কৰাৰ লগত শেয়ার কৰিবলৈ নাপাহৰিব লগতে আপোনালোকে মোক ইনষ্টাগ্ৰামটো ফলো কৰি লব ইনষ্টাগ্ৰাম আইডি মই স্ক্ৰিনত লগাই দিম এনেহলে বন্ধু বান্ধৱীসকল আজি এই ভিডিওটোৰ পৰা মই বিদায় মেলিছো মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিওত লগ হ'ম তেতিয়ালৈ ধন্যবাদ বাই বাই